নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ তৰা গজালি শাক। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাওঁ তৰা গজালি শাক। এতিয়া তৰা গজালি বাকলিখিনি গুচাই লৈছোঁ মই। তৰা গজালি মাজৰ কোমল অংশটো ল'ব লাগে। এনেদৰে গোটেইখিনি তৰা গজালি গুচাই ল'লোঁ। এতিয়া মই এইখিনি ভালদৰে ধুই মেলি আনোগৈ। ধুই পিনি অনাৰ পিছত এইখিনি মই এতিয়া কাটি লওঁ। আৰু এয়া কাটি মেলি হৈ গ'ল মোৰ ভাগৰ। এতিয়া মই সৰু এটা আলু কাটি মেলি বাতিটোতে থৈ লৈছোঁ। এতিয়া মই পিঁয়াজ এটা সৰুকৈ কাটি লৈছিলোঁ, নহৰু 2 ফুটা আৰু শুকান জলকীয়া আৰু মছলা অকণমান উলিয়াই থৈ দিছিলোঁ। এতিয়া গেছতে কেৰাহীখন পাতি তেলখিনি গৰম হ'ল, ইয়াতে জলকীয়া আৰু নহৰু 2 ফুটা দি লৈছোঁ। এতিয়া মই ইয়াতে কাটি থোৱা পিঁয়াজখিনি দি ল'ম। পিঁয়াজখিনি দিয়াৰ পিছত অকণমান ৰঙা হোৱাকৈ ভাজি ল'ম পিঁয়াজখিনি। এতিয়া মছলাখিনি ইয়াতে দি লৈছোঁ। এতিয়া মই ইয়াতে হালধি অকণমান দি ল'ম। এতিয়া কাটি থোৱা তৰা গজালিখিনি ইয়াতে দি লৈছোঁ মই। তৰা গজালিখিনি দিয়াৰ পিছত হাতাখন দি লৰাই দিছোঁ। গেছটো কিন্তু একেবাৰে কম কৰি লৈছোঁ মই। এতিয়া কাটি থোৱা আলুখিনি ইয়াতে দি লৈছোঁ। এতিয়া সোৱাদ অনুযায়ী নিমখ অকণমান দি লৈছোঁ। এতিয়া ঢাকন এখন লগাই 15 মিনিটমান ভাজিবলৈ দিম ল' ফ্লেমত। অকণমান দেৰি পিছত ঢাকনখন খুলি পিনি চাইছোঁ, এতিয়া আকৌ লৰাই লৈছোঁ। মোৰ তৰা গজালিখিনি হৈ গ'ল। এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।